হৈছে এবাৰ নগাঁৱত ভুয়া বিত্তীয় প্ৰতিষ্ঠান খুলি হাজাৰ হাজাৰ টকা লুণ্ঠন কৰিছে এটা ভুয়া বিত্তীয় প্ৰতিষ্ঠানে আৰু আত্মসহায়ক গোটৰ পৰা হাজাৰ হাজাৰ টকা লুণ্ঠন কৰাৰ পাছত কাৰ্যালয়ত তলা লগাই পলায়ন কৰিছে দুই কৰ্মচাৰী জনাইছো মুহূৰ্তৰ বিস্তৃত খবৰ ইয়াৰ পাছতে এক চাঞ্চল্য সৃষ্টি হৈছে নগাঁৱত ভুয়া বিত্তীয় প্ৰতিষ্ঠান খুলি গ্ৰাহকৰ পৰা হাজাৰ হাজাৰ টকা লুণ্ঠন কেইবাটাও আত্মসহায়ক গোটৰ পৰা ঋণ দিয়াৰ প্ৰলোভনেৰে লৈছিল ধন মানি কেপ নামৰ ভুয়া বিত্তীয় প্ৰতিষ্ঠানৰ লুণ্ঠন দহ হেজাৰৰ পৰা পঁচিছ হেজাৰকৈ ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে নগৰ লক্ষ্মীনগৰত আগষ্ট মাহত প্ৰতিষ্ঠানটোৱে খুলিছিল কাৰ্যালয়টো গুৱাহাটীৰ অনুৰাগ ডেকা আৰু নগাঁৱৰ ৰঞ্জিত বৰি নামৰ দুজন ব্যক্তিয়ে চলাইছিল প্ৰতিষ্ঠানটো প্ৰতিষ্ঠানত তলা ওলোমাই পলাতক অনুৰাগ ডেকা আৰু ৰঞ্জিত বৰি ইয়াৰ পাছতে গ্ৰাহকৰ মাজত চাঞ্চল্য সৃষ্টি হৈছে আত্মসহায়ক গোটৰ দহৰ পৰা পঁচিছ হাজাৰ টকা যিহেতু সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে ঋণ দিয়াৰ নামত আত্মসহায়ক গোটসমূহৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে আৰু এনেদৰে তলা ওলোমাই পলায়ন কৰিছে মানি কেবৰ দুই কৰ্মচাৰী মানি কেব নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ লুণ্ঠনৰ অভিযোগ উত্থাপন হৈছে দুজন ব্যক্তিৰ বিৰুদ্ধে নগাঁৱৰ লক্ষ্মীনগৰত আগষ্ট মাহত প্ৰতিষ্ঠানটোৱে কাৰ্যালয়টো খুলিছিল আৰু নাম দিছিল মানি কেব গুৱাহাটীৰ অনুৰাগ ডেকা আৰু নগাঁৱৰ ৰঞ্জিত বৰি নামৰ দুজন ব্যক্তিয়ে চলাই আহিছিল এই প্ৰতিষ্ঠানটো কিন্তু প্ৰতিষ্ঠানত এনেদৰে তলা ওলোমাই পলাতক অৱস্থাত আছে অনুৰাগ ডেকা আৰু ৰঞ্জিত বৰি ইয়াৰ পাছতেই চাঞ্চল্য সৃষ্টি হৈছে ক্ষোভিত হৈ পৰিছে লোকসকল কিয়নো কেইবাটাও আত্মসহায়ক গোটৰ পৰা ঋণ দিয়াৰ প্ৰলোভনেৰে ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছিল দহৰ পৰা পঁচিছ হাজাৰ টকাকৈ ঋণ দিয়াৰ নামত সংগ্ৰহ কৰিছিল দুজন ব্যক্তিয়ে আৰু ইতিমধ্যে আৰক্ষীক খবৰ দিয়া হৈছে সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে নগাঁৱত এই ঘটনা সংঘটিত হৈছে মানি কেব নামৰ এই ভুৱা বিত্তীয় প্ৰতিষ্ঠানটো খুলি গ্ৰাহকৰ পৰা হাজাৰ হাজাৰ টকা লুণ্ঠন কৰিছে দুজন ব্যক্তিয়ে